কবি নীলিম কুমাৰৰ কবিতা নিৰুদ্দেশৰ জাননী। মানুহবোৰ হেৰাইছে সেয়ে আজিকালি মানুহবোৰে ফটো উঠে বেছি। নিৰুদ্দেশৰ জাননী দি যেন নিজেই ফটোবোৰত বিচাৰি ফুৰে নিজক। আমি ফটোবোৰত বিচাৰি ফুৰোঁ নিজৰে মুখখন আৰু দেখা পাওঁ হাই লাখ নিজৰ অচিনাকি মুখখন। নিজৰ সেই অচিনাকি মুখখনক আমি ভাল পাবলৈ বাধ্য কৰাওঁ নিজকে, নহ'লে আমাৰ উপায় নাথাকে কাৰণ আমি হেৰাইছোঁ। আজিকালিৰ ফটোবোৰত আমাৰ লগত থাকে প্ৰিয় অপ্ৰিয় অৰ্ধপ্ৰিয় অৰ্ধশত্ৰু অৰ্ধমিত্ৰ বিশ্বাসী অবিশ্বাসী ভৱিষ্যতে হ'বলগীয়া শত্ৰু সকলো। এই সকলোৰে মাজত নিজকে দেখি পুতৌ লাগি যায় কিয়নো সেইজনে নিজৰ ভৱিষ্যতৰ বিষয়ে একো উমান কৰিব নোৱাৰে যে সেইজন হেৰাইছে। যিমানে ফটো উঠিছে মানুহবোৰে সিমানে হেৰাইছে নিজে।